বৰষুণৰ মাজতেই চাইকেল লৈ বৰপেটা উপায়ুক্তৰ আঁচনি পৰিদৰ্শন। প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গৃহ নিৰ্মাণৰ প্ৰতিবন্ধকতা আঁতৰাই ক্ষিপ্ৰ ৰূপায়ণৰ বাবে ল'লে এই ব্যৱস্থা। কাহিলী পুৱাতে বৰষুণৰ অগা টেৱাৰ মাজতে বৰপেটা জিলাৰ উপায়ুক্ত তেজ প্ৰসাদ ভূষালে কেইবাখনো আঁচনি পৰিদৰ্শন কৰি ইয়াৰ অগ্ৰগতিৰ বুজ লয়। উপায়ুক্তগৰাকীয়ে পুৱা 6 বজাৰ পূৰ্বেই চাইকেল চলাই গৈ বৰপেটা চহৰৰ বুদ্ৰুটোপত উপস্থিত হৈ ইয়াত প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনৰ নিৰ্মীয়মান আৱাসগৃহ কেইটামান পৰিদৰ্শন কৰি ইয়াৰ অগ্ৰগতিৰ বুজ লোৱাৰ লগতে এইবোৰত উদ্ভৱ হোৱা সমস্যাৰ তাৎক্ষণিকভাৱে সমাধানৰ ব্যৱস্থা কৰে। বজালীৰ পৰা ৰমিজালীৰ ৰিপৰ্ট, নিউজ 7।